নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নতুন পঞ্চায়ত আইনত গাঁও পঞ্চায়তসমূহলৈ কি নতুন দায়িত্ব প্ৰেৰণ কৰিছে সেই সম্পৰ্কত। বিশেষকৈ গাঁও পঞ্চায়তৰ সদস্যসকলৰ লগতে গাঁও পঞ্চায়তৰ সভাপতি যি হ'ব সেই সভাপতিসকলৰ দায়িত্ব যিহেতু যথেষ্ট পৰিমাণে এইবাৰ বাঢ়িব। এতিয়া এই দায়িত্বসমূহনো কি আৰু কেনেকৈ এই দায়িত্বসমূহ তেওঁলোকে পৰিচালনা কৰিব লাগিব, তাৰ লগতে আঞ্চলিক পঞ্চায়তৰো এইবাৰ দায়িত্ব বৃদ্ধি হৈছে। যিহেতু নতুন যিখন পঞ্চায়ত আইন 2023 সেই নতুন পঞ্চায়ত আইনত পঞ্চায়ত ব্যৱস্থাটোৰ যথেষ্টখিনি নীতি নিয়মৰ বা নিৰ্বাচন প্ৰক্ৰিয়াৰ সালসলনি কৰা হৈছিল। অসম পঞ্চায়ত আইনৰ সংশোধন অনুসৰি জিলা পৰিষদে যিবিলাক ক্ষমতা ভোগ কৰি আছে সেই ক্ষমতাসমূহ হ্ৰাস কৰা হৈছে। ক্ষমতাৰ অধিক বিকেন্দ্ৰীকৰণৰ দ্বাৰা গাঁও পঞ্চায়ত আৰু আঞ্চলিক পঞ্চায়তৰ ক্ষমতা বৃদ্ধি কৰা হৈছে। এতিয়া 105, 108, 109 ধাৰাৰ সংশোধন কৰি পঞ্চায়তৰ ক্ষমতা বৃদ্ধি কৰা হৈছে। এই সম্পৰ্কত পঞ্চায়ত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসেও যেতিয়া অসম পঞ্চায়ত আইনখন সংশোধন কৰা হৈছিলে তেখেতে মন্তব্য ৰাখিছিল, পূৰ্বতে যিখন পঞ্চায়ত আইন আছিল তাত পঞ্চায়তক যিদৰে মান্যতা দিব লাগিছিল সেই মান্যতা দিয়া হোৱা নাছিল। তাৰ বিপৰীতে জিলা পৰিষদে পঞ্চায়তৰ ক্ষমতাসমূহ ব্যৱহাৰ কৰি আছিল। নতুন সংশোধনীত কি আছে সেই সম্পৰ্কত আপোনালোকে চাওক। 5 লাখ টকালৈকে পঞ্চায়তে নিজে দিব পাৰিব বজাৰৰ নিবিদা। এইটোৱে সকলোতকৈ গুৰুত্বপূৰ্ণ হয়, যিহেতু প্ৰতিটো অঞ্চল বা গাঁও পঞ্চায়তত এখন দুখনকৈ বজাৰ থাকে। এই বজাৰসমূহৰ নিবিদা আহ্বান কৰাৰ দায়িত্ব এইবাৰ পঞ্চায়তসমূহে লাভ কৰিব। পূৰ্বতে পঞ্চায়তৰ ক্ষমতা কম আছিল আৰু গাঁৱে ভূঞে থকা হাট বজাৰ, নাও, ফেৰীৰ বাবে যিবিলাক ঘাট আছে, হাট বজাৰ ঘাট আদিৰ নিবিদা দিব পৰা ক্ষমতা পঞ্চায়তৰ নাছিল। পূৰ্বতে আঞ্চলিক পঞ্চায়তসমূহৰ অৰ্থাৎ ব্লক পৰ্যায়ত সৰ্বাধিক 1 লাখ টকাৰ নিবিদাহে দিব পৰা ক্ষমতা আছিল। সেই ক্ষমতাটো সম্পূৰ্ণৰূপে ভোগ কৰি আছিল জিলা পৰিষদে। অৰ্থাৎ এখন বজাৰৰ 1 কোটি টকা বা 5 লাখ টকা যিয়েই নহওক নিবিদাসমূহ জিলা পৰিষদে দিছিল, যাৰ বাবে পঞ্চায়তৰ যি ক্ষমতা সেয়া প্ৰকৃতাৰ্থত বিকেন্দ্ৰীকৰণ হোৱা নাছিল। বৰ্তমান গাঁও পঞ্চায়তসমূহে হাট বজাৰ ঘাট আদিৰ নিবিদা আহ্বান কৰিব পাৰিব। সেই নিবিদাৰ পৰিমাণ হ'ল 5 লাখ টকালৈকে তেওঁলোকে কৰিব পাৰিব আৰু 5ৰ পৰা 10 লাখ পৰ্যন্ত নিবিদা আহ্বান আৰু অনুমোদন দিব পাৰিব আঞ্চলিক পঞ্চায়তে। গতিকে এইটো গুৰুত্বপূৰ্ণ, আপোনালোকে মন কৰিব। আগতে আঞ্চলিক পঞ্চায়তৰ ইমানখিনি ক্ষমতা নাছিল, গাঁও পঞ্চায়তৰতো একেবাৰে নাছিল, কিন্তু আঞ্চলিক পঞ্চায়তৰো ইমানখিনি ক্ষমতা নাছিল। এতিয়া 5 লাখ টকালৈকে গাঁও পঞ্চায়তে দিব পাৰিব আৰু 5ৰ পৰা 10 লাখ টকা পৰ্যন্ত নিবিদা আহ্বান আৰু অনুমোদন দিব পাৰিব আঞ্চলিক পঞ্চায়তসমূহে। গতিকে গাঁও পঞ্চায়ত আৰু আঞ্চলিক পঞ্চায়ত দুয়োটাৰে ক্ষমতা কিন্তু যথেষ্ট বৃদ্ধি হৈছে। পঞ্চায়তসমূহে নিজে হাট বজাৰ আদিৰ টেণ্ডাৰ কল কৰিব পাৰিব। 5ৰ পৰা 10 লাখ টকালৈকে আঞ্চলিকে দিব, ইতিমধ্যে কৈছোঁৱে। সেই পৰিমাণটো পূৰ্বতে আছিলে 1 লাখ টকা। পঞ্চায়তৰ এটকাও নিবিদা দিয়াৰ ক্ষমতা নাছিল। এই কথাটো চাওক, পঞ্চায়ত ব্যৱস্থাটো একেবাৰেই ক্ষমতাহীন কৰি ৰখা হৈছিলে। 10 লাখৰ ওপৰত যিবিলাক হাট বজাৰ ঘাট আদি থাকিব সেইবোৰ জিলা পৰিষদে নিবিদা আহ্বান কৰি অনুমোদন কৰিব পাৰিব। অৰ্থাৎ 5 লাখ টকালৈকে দিব পাৰিব গাঁও পঞ্চায়তসমূহে আৰু 10 লাখ টকাৰ ভিতৰত নিবিদা আহ্বান কৰিব পাৰিব আঞ্চলিক পঞ্চায়তসমূহে, আৰু 10 লাখৰ ওপৰত যদি হয় তেতিয়া নিবিদা আহ্বান কৰিব পাৰিব জিলা পৰিষদসমূহে। এইবাৰ যিহেতু পঞ্চায়ত ব্যৱস্থাটো ৰাজনীতিমুক্ত হ'বগৈ, যিহেতু আমি সকলোৱে গম পাইছোঁ যে নিৰ্দলীয়ভাৱে মেম্বাৰসকলে এইবাৰ প্ৰতিনিধিত্ব কৰিছিলে, গতিকে এই নিৰ্দলীয় যিসকল মেম্বাৰ আছিলে সেইসকলক যিহেতু কোনো দল সংগঠনে প্ৰত্যক্ষভাৱে তেওঁলোকক সমৰ্থন দিয়া নাছিল। এইবাৰ দেখা গৈছে যে বহুতো এনে ব্যক্তি পঞ্চায়তলৈ গৈছে যিসকল উচ্চ শিক্ষিত হোৱাৰ লগে লগে সামাজিকভাৱে সচেতন আৰু নিজৰ অঞ্চলটোৰ উন্নতিৰ প্ৰতি দায়বদ্ধতা দেখা গৈছে। গতিকে এনেধৰণৰ যিসকল প্ৰাৰ্থীয়ে এই গাঁও পঞ্চায়তখন গঠন হ'ব সেই প্ৰাৰ্থীসকলে এইবাৰ কাম কৰাৰো অধিক সুযোগ পাব। অঞ্চলটোৰ উন্নয়নৰ বাবে তেওঁলোকক যথেষ্ট বিত্তীয় ক্ষমতা দিয়া হ'ব। গতিকে তেওঁলোকে ইচ্ছা কৰিলে নিজৰ অঞ্চলটো উন্নতি কৰাৰ ক্ষেত্ৰত এইবাৰ যথেষ্ট সুবিধা পাব। বিত্তীয় ক্ষমতা সকলোতকৈ গুৰুত্বপূৰ্ণ হয়, কিন্তু এই কথাটো আপোনালোকে মন কৰিব, বিত্তীয় ক্ষমতা যেতিয়া বেছি থাকে তেতিয়া দুৰ্নীতি হোৱাৰো আশংকা থাকে। গতিকে সদস্যসকলে এই ক্ষেত্ৰতো গুৰুত্ব দিব লাগিব। সদস্যসকলে একগোট হৈ যেতিয়া সভাপতি নিৰ্বাচন কৰিব তেতিয়া তেওঁলোকে সেই কথাটো মনত ৰখা উচিত যে কোনজন
ব্যক্তিয়ে সভাপতিৰ দায়িত্ব ল'লে তেওঁলোকে যিখিনি অতিৰিক্ত বিত্তীয় ক্ষমতা লাভ কৰিছে বিত্তীয় ক্ষমতাখিনি যথোপযুক্তভাৱে যাতে তেওঁ কাৰ্যকৰী কৰিব পাৰে সেই কথাটো আপোনালোকে অনুসন্ধান কৰা উচিত। ঠিক একেদৰে আঞ্চলিক পঞ্চায়তৰ সদস্যসকলেও সভাপতি নিৰ্বাচনৰ ক্ষেত্ৰত বা উপসভাপতি নিৰ্বাচনৰ ক্ষেত্ৰত গাঁও পঞ্চায়তেই হওক বা আঞ্চলিক পৰিষদেই হওক দুয়োটা ব্যৱস্থাতে যিহেতু এইবাৰ বিত্তীয় ক্ষমতা বৃদ্ধি কৰা হৈছে। বিত্তীয় ক্ষমতা বৃদ্ধি হ'লে কিন্তু দুৰ্নীতিৰো আশংকা থাকে, গতিকে সদস্যসকল সেই ক্ষেত্ৰতো সজাগ হ'ব লাগিব। যিহেতু অসমত এখন ডাইনেমিক চৰকাৰ আছে, নিৰ্বাচিত প্ৰাৰ্থীসকলে ভালদৰে কাম কৰিব বিচাৰে, তেতিয়াহ'লে তেওঁলোকক কাম কৰাৰ সুযোগ চৰকাৰখনেও দিব। আজি ভিডিঅ'টোৰ জৰিয়তে আমি আপোনালোকৰ বাবে এইখিনি কথা আলোচনা কৰিছোঁ। যদি আপোনালোকৰ ভাল লাগিছে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।